ফাইনালি আহি গল অন নেশন অন রেশন কার্ড। আপনি কেনে কই অন নেশন অন রেশন কার্ড বনাবো আপনার নিজের নিজের মোবাইল ফোনের জৰিয়তে আপনাক এই ভিডিওটোৰ মাধ্যমত দেখাই দিয়া হৈছে। হয় এই মুহূৰ্তত অসমবাসী ৰাইজক দিবলৈ লৈছো বিগ ব্রেকিং নিউজ, কিয়নো এতিয়া কিন্তু অন নেশন অন রেশন কার্ড সকলোৰে বনাব লাগিব আৰু কেনে কই বনাবো আপনার মোবাইল ফোনের জৰিয়তে আজিৰ এইটো ভিডিওত কিন্তু অভিষেক জানিব পাৰিব। অন নেশন কার্ড আপনার নিজের নিজের মোবাইল ফোনের জৰিয়তে বনাই লব পাৰিব। সম্পূর্ণ প্রসেস এই ভিডিওটোৰ মাধ্যমত দেখাই দিছো। হে ভিডিওটো বলে গৈ আছে ইম্পর্টেন্ট, ভিডিওটো আপোনালোকে স্কিপ নকৰি প্ৰথমৰ পৰা একেলগে চাই থাকিব। মোৰ চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে তলৰ পৰা চেনেলটো সাবস্ক্রাইব কৰিব আৰু ফেচবুক পেজটো যদি এতিয়ালৈকে ফলো কৰা নাই ফেচবুক পেজটো ফলো কৰিব আৰু ভিডিওটো এটা শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে আপুনি কেনেকৈ অন নেশন কাৰ্ড বনাব আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপুনি চাই লওক। ওয়েলকাম টু মোবাইল স্ক্রিন ডেৰবিয়াৰ শ্বেয়াৰ বাবে প্ৰথমত মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি সার্চ কৰি দিব লাগিব। জাষ্ট টাইপ কৰিব DIGI ডিজি লোকাৰ, ডিজি লোকাৰ এইখিনিলৈকে সার্চ কৰি দিলে একেবাৰে ওপৰত যিটো লিংক আহিব আপুনি লিংকটোত ক্লিক কৰি দিব লাগিব ডিজি লোকাৰ। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকৈ কিন্তু ইণ্টাৰফেচ অপেন হ'ব। চাওক ৱেবছাইটটো এনেকৈ আপোনালোকৰ সন্মুখত খোল খাব। জাষ্ট প্ৰথমত চাইন আপ আছে, চাইন আপ অপশ্যনত ক্লিক কৰি দিব লাগিব। চাইন আপ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ইয়াতে চাওক ক্ৰিয়েট একাউণ্ট ইজ ফাষ্ট এনআইজি। প্ৰথমত ফুল নাম দিব লাগিব, নিজৰ নিজৰ ফুল নাম আপুনি দিব লাগিব। তাৰপিছত ডেট অফ বাৰ্থ ইয়াতে দিব, তাৰপিছত জেণ্ডাৰ ছিলেক্ট কৰিব মেল ফিমেল আদাৰ্ছ ইয়াৰ পৰা ছিলেক্ট কৰি দিব লাগিব। মোবাইল নাম্বাৰ দি দিব, ইমেইল আইডি দিব পাৰে, নিদিলে একো নহয়। তাৰপিছত ছেট ছিক্স ডিজিট ছিকিউৰিটি পিন, আপুনি ছটা সংখ্যা যিকোনো ছটা সংখ্যা আপুনি ৰাখিব লাগিব। তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কিন্তু আপোনাৰ ৰেজিষ্টাৰ হৈ যাব। ৰেজিষ্টাৰ হোৱাৰ পিছত আপুনি লগ ইন কৰিব লাগিব। চ' লগ ইন কৰাৰ বাবে আপুনি অপশ্যন পাব, লগ ইন অপশ্যন মই আপোনালোকক দেখুৱাই আছোঁ, চাইন ইন পাব। চাওক ইয়াতে চাইন ইন আছে, চাইন ইনত ক্লিক কৰি দিব। চাইন ইনত যেতিয়া ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এতিয়া আপুনি যিটো মোবাইল নাম্বাৰ দিছিলে ইয়াতে মোবাইল নাম্বাৰ দিব লাগিব। মোবাইল নাম্বাৰ দিয়াৰ পিছত নেক্সট অপশ্যনত ক্লিক কৰিব। মই যেনেকৈ কৰি আছোঁ আপোনালোকে ছেম প্ৰচেছত কৰিব, মই দেখুৱাই আছোঁ, লাইভ দেখুৱাই আছোঁ। আপুনি এনেকৈ কিন্তু আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপোনাৰ অন নেশ্যন কাৰ্ড বনাই ল'ব পাৰিব। মই মোবাইল নাম্বাৰ এণ্টাৰ কৰিলোঁ, নেক্সট অপশ্যনত ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে চাৰ্ভিছক ইয়াতে ছিক্স ডিজিট ছিকিউৰিটি পিন, আপুনি যিটো ছটা সংখ্যা ৰাখিছে সেই ছটা সংখ্যা ইয়াতে বহুৱাই দিব লাগিব। মই বহুৱাই দি আছোঁ, মই ছটা সংখ্যা বহুৱাই দিলোঁ। এতিয়া চাইন ইন অপশ্যনত ক্লিক কৰি দিম। চাইন ইনত যেতিয়া ক্লিক কৰি দিব আপোনাৰ ৰেজিষ্টাৰ মোবাইলত এখন অ'টিপি আহিব, অ'টিপিটো বহুৱাই দিব লাগিব। চাওক ইয়াতে এণ্টাৰ অ'টিপি, অ'টিপি ঠাইত আপুনি অ'টিপি বহুৱাই দিব। মোৰ অ'টিপিখন আহি গৈছে 240090। মই অ'টিপিখন বহুৱাই দিলোঁ, এতিয়া ছাবমিট অপশ্যনত ক্লিক কৰি দিলোঁ। কি কৰিব, ৱেবছাইটত থ্ৰী লাইন পাব, থ্ৰী লাইনত ক্লিক কৰি আপুনি ডেস্কটপ ছেট কৰি ল'ব। ডেস্কটপ ছেট যেতিয়া কৰিব তাৰপিছত আপুনি ইণ্টাৰফেচ এনেকৈ পাই যাব। চাওক ইয়াতে কিন্তু বহুতকেইটা অপশ্যন পাই যাব। এতিয়া চাৰ্জ অপশ্যন পাব, আপুনি মই দেখুৱাই আছোঁ। ইয়াতে চাব বাছাইডত আপুনি থ্ৰী লাইন পাব, থ্ৰী লাইনত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাৰ্জ ডকুমেণ্ট পাব, চাৰ্জ ডকুমেণ্টত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি চাৰ্জ ডকুমেণ্টত ক্লিক কৰি দিব ইয়াতে চাৰ্জ ডকুমেণ্টছ আহিব, আপুনি ইয়াতে টাইপ কৰি দিব লাগিব। জাষ্ট লিখিব ৰেচন, RATION, জাষ্ট আপুনি ৰেচন লিখি চাৰ্জ কৰি দিব লাগিব। যেতিয়া ৰেচন লিখি চাৰ্জ কৰিব ইয়াতে চাওক ইয়াতে ৰেচন কাৰ্ড, ছেকেণ্ড যিটো অপশ্যন আছে ৰেচন কাৰ্ড আছাম ফুড এণ্ড চিভিল ছাপ্লাইজ কৰ্পৰেট লিমিটেড আছাম যিটো লিখা থাকিব, জাষ্ট ইয়াতে আপুনি ক্লিক কৰি দিব লাগিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক আপোনাৰ কিন্তু আধাৰ কাৰ্ডত যেনেকুৱাকৈ নাম ইয়াতে কিন্তু শ্ব' কৰিব। এতিয়া আপুনি জেণ্ডাৰ পাব, ইয়াতে জেণ্ডাৰ অট'মেটিকেলি এইখিনি থাকিব। এতিয়া হেড অফ ফেমিলি নেম ইয়াতে ছাপোজ মোৰ যিটো ছাপোজ আমাৰ যিটো ৰেচন কাৰ্ড, ৰেচন কাৰ্ডৰ ফেমিলি নাম মোৰ মাকৰ নাম আছে হেড মোৰ মাক, এতিয়া মোৰ মাকৰ নাম লিখি দিম। তাৰপিছত ইয়াতে ফাদাৰ্ছ নাম থাকিব, ইয়াতে ফাদাৰ্ছ নাম লিখিব লাগিব। ছাপোজ এইটো মই মোৰ নামতে ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ, ডিজি লকাৰটো মোৰ নামত ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ। যদি আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন কৰে তেনে ক্ষেত্ৰত এনেকৈ দিব লাগিব। এতিয়া যদি আপোনালোকৰ মাকৰ নামত যদি ৰেজিষ্ট্ৰেশ্যন কৰিছে তেনে ক্ষেত্ৰত জাষ্ট ইয়াতে নিজৰ নামে লিখিব লাগিব, যি আপোনাৰ মাকৰ নাম, মাকৰ নামে লিখিব লাগিব। চ' ছেম প্ৰচেছ আপুনি কৰিব, জাষ্ট ইয়াতে যিসমূহ আপোনাৰ যি ৰেজিষ্টাৰ কৰিছে ৰেজিষ্টাৰ হিচাপত কৰিব। যিহেতু মই মোৰ নামত ৰেজিষ্টাৰ কৰিছোঁ সেই হিচাপত মোৰ ইয়াতে হেড ফেমিলিৰ নেম, তাৰপিছত ফাদাৰ্ছ নেম, তাৰপিছত ইয়াতে ইয়াৰ অফ বাৰ্থ, মোৰ যিটো চন জন্মৰ চন ইয়াতে বহুৱাই দিম। ইয়াতে ডেমটো দিছে এক্সাম্পল YYY, অৰ্থাৎ আপোনাৰ বাৰ্থ অনলি। আপোনাৰ যদি 2000 চনত জন্ম হৈছে, ছাপ'জ আপোনাৰ ডেট অফ বাৰ্থ 01/01/2000, তেনে ক্ষেত্ৰত 2000 লিখি দিব লাগিব। তাৰপিছত আধাৰ কাৰ্ডৰ শেষৰ যি চাৰিটা সংখ্যা আপোনাৰ ইয়াতে দিব লাগিব। তাৰপিছত ৰেচন কাৰ্ড নাম্বাৰ ইয়াতে বহুৱাই দিব লাগিব। চ' এইখিনি ৰেচন কাৰ্ড নাম্বাৰ বহুৱাই দিব। বহুৱাই দিয়াৰ পিছত ইয়াতে ডিষ্ট্ৰিক্ট পাব, ছিলেক্ট অপশ্যনত ক্লিক কৰি দিব লাগিব। ক্লিক কৰি আপোনাৰ যিখন ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি দিব লাগিব। দিয়াৰ পিছত অ'কে অপশ্যনত ক্লিক কৰি দিয়ক।
অকেত ক্লিক করে দিয়ার লগে লগে ইয়াতে টিক মার্ক থাকিব, যদি আনচেক থাকে চেক করে লব। জাস্ট গেট ডকুমেন্ট অপশনত ক্লিক করে দিব। সক মই এখানে করে গেট ডকুমেন্টস ক্লিক করলো। ইউর রিকুয়েস্ট হ্যাজ বিন সাবমিটেড, প্লিজ ওয়েট ফর কনফার্মেশন ফ্রম দ্য ইস্যু। ইয়াতে এনেকৈ আহিব। তারপিছত সক ডকুমেন্ট ফেজ সাকসেসফুলি। সো এনেকৈ কিন্তু দেখাব আপনার সন্মুখত এনেকৈ ডকুমেন্টস ফেজ সাকসেসফুলি, আর কোনো ধরনের প্রবলেম থাকলে কিন্তু নহব। সো এতিয়া সক ইয়াতে আপনি যুদ্ধ ডকুমেন্টস ডাউনলোড করে রাখিছিলে ইয়াতে কিন্তু আহি যাব। এতিয়া মই রেশন কার্ড বিচারিম। সক ইয়াতে কিন্তু রেশন কার্ড আহি গেছে। ইয়াতে রেশন কার্ড নাম্বারও চাব পাৰিব। এতিয়া হোসাইটত আপনি চাব, ইয়াতে লক্ষ্য করে আছে ডাউনলোড একটা অপশন পাব। ডাউনলোড অপশনত আপনি ক্লিক করে দিব। ক্লিক করে দেওয়ার লগে লগে পিডিএফ পাব, এক্সএমএল পাব। সো ইয়াতে পিডিএফ অপশনত ক্লিক করে দিব। পিডিএফ অপশনত ক্লিক করে দেওয়ার লগে কিন্তু আপনার এই ডাউনলোড হবো। সক এখন মই ডাউনলোড হয়ে গেছে। এতে সক ইয়াতে এনেকৈ আহিছে, মই ডাউনলোড অপশনত ক্লিক করে দিলো। ক্লিক করে দেওয়ার লগে লগে কিন্তু এখন ডাউনলোড হয়ে গেছে। মই ওপেন করেছো, পিডিএফ অপশনত ক্লিক করে মই ওপেন করে লই আছো। সক কেনেকুৱা ধরনের রেশন কার্ড মই আপনাদের দেখাই আছো। সক ইয়াতে ডিপার্টমেন্ট অফ ফুড সিভিল সাপ্লাইজ এন্ড কনজিউমার এফেয়ার্স গভর্নমেন্ট অফ আসাম রেশন কার্ড উইথ মেম্বার ডিটেলস। মেম্বার ডিটেলস হইতে কিন্তু ইয়াতে চাব পাৰিব। ইয়াতে সকল টাইপস লিখা থাকিব, আপনার ইয়াতে এড্রেসমূহ থাকিব, তারপর আপনার যে সুলভ মূল্যের দোকানী নামও কিন্তু চাব পাৰিব। আর ইয়াতে মেম্বার্স লিস্ট, সকল আপনার কিমানজন মানুষের ইয়াতে সদস্যর নাম আছে রেশন কার্ড লিস্টত কিন্তু উলাই আহিব, সকল ডিটেলস কিন্তু উলাই আহিব। সো ডিয়ার ভিউয়ার্স, নিশ্চয় ভিডিওটো আপনার বহুত হেল্পফুল হয়েছে। হেই, যদি আপনি এতিয়ালৈকে চ্যানেলটো সাবস্ক্রাইব কৰা নাই, চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখক। আর ফেসবুক পেজটো যদি ফলো কৰা নাই, ফেসবুক পেজটো ফলো কৰি ৰাখক। আর আপনার রিকুয়েস্ট করলো ভিডিওটো যিমান পাৰে আপনি শেয়ার করে দিয়ক। তলত সব শেয়ার অপশন আছে, আপনি শেয়ারত ক্লিক করে দেওয়ার লগে লগে কিন্তু এইটো শেয়ার হয়ে যাব। সো আজিলৈ ইমানে, আকৌ লগ পাম এটা ভিডিওত। আজি এইটো ভিডিওর বাবে বিচাৰিছো। থ্যাংকস ফর ওয়াচিং ভিডিও। জয় অসম, লাভ ইউ অল।